তো এয়া আজি আমাৰ সানডে ইভিনিং ক্ৰেভিং ইমান ধুনীয়া বতৰ বৰষুণ ঠিকছে দিছে একদম গৰমৰ পিছত আৰু আমাৰ খাবলৈ মন গ'লে যে পিজ্জা তো ভাবিলো ঘৰতে আজি পিজ্জা বনাম তাকো ওভেন নহয় টাৱাত প্ৰথমতে পিজ্জাৰ বেছটো লৈ ল'ব আমি ৰেডিমেড যে পাই পিজ্জাৰ বেছ সেইটোৱে কিনি আনিছোঁ তাৰ ওপৰত আপোনালোকে এইটো ল'ব পিজ্জা পাস্তা চচ সেইটো পুৰা ইভেনলি স্প্ৰেড কৰি দিব ইয়াৰ লগত যদি আপোনালোকে কিবা ফ্লেভাৰ্ড মেয়নিজ এড কৰিব পাৰে তেতিয়া টেষ্টটো বেছি ভাল লাগে তাৰপিছত এয়া আমি লৈছোঁ ধুনীয়াকৈ কাটি থোৱা কেপচিকাম পিঁয়াজ কৰ্ণ ইয়াৰ লগত আপোনালোকে যদি পনীৰ ইচ্ছা কৰি দিব পাৰে বা চিকেনো যদি কোনোবাই খাব বিচাৰে সেনেকৈ আগতে ৰোষ্ট কৰি পেলাই সেনেকৈ আপোনালোকে এড কৰি ল'ব পাৰে তাৰপিছত মষ্ট ইম্পৰ্টেণ্ট হ'ল পিজ্জাৰ চিজটো আমি মজৰেলা চিজে ইউজ কৰা যায় বাকীবোৰ চিজ মানে ইমান পিজ্জাৰ লগত খাপ নাখায় তো প্ৰথমতে এটা লেয়াৰ আমি মজৰেলা চিজ দি লওঁ তাৰ ওপৰত আমি ভেজিছখিনি ধুনীয়াকৈ সজাই লওঁ তাৰ ওপৰত আকৌ আমি একদম ভাৰকৈ চিজ দিব লাগিব যিমান চিজ দিব পাৰে সিমান টেষ্ট হয় পিজ্জা তাৰপিছত ইয়াতে আমি অৰিজিনেল চিলি ফ্লেক্স অকণমান ছটিয়াই ল'ম তাৰপিছত আমি এই পিজ্জাটো আমি বহাই দিম আমাৰ এখন টাৱাখনৰ ওপৰত এখন আমি লাহেকৈ ষ্টীলৰ প্লেট এখন বহাই লৈছোঁ তাতে অকণমান পানী ছটিয়াই দিছোঁ তাৰপিছত আমি পূৰা টাইটকৈ এয়াৰ টাইট হোৱাকৈ মানে এখন ঢাকি দিছোঁ ঢাকোন এখন দি এতিয়া পূৰা তাতে মানে একদম অ'ভেনৰ নিচিনাকৈ বেক হৈ যাব পিজ্জা আমাৰ তাৰপিছত এয়া আমাৰ পিজ্জা ৰেডি একদম ইমান বেছি টেষ্ট লাগিছে কোনো গুণে বাহিৰৰ পিজ্জাতকৈ কম লগা নাই কেনেকুৱা